প্ৰথমে মোৰ ইউটিউব চেনেললৈ তোমালোকক স্বাগতম জনালোঁ। আজিৰ এই ভিডিঅ'টিত ক্লাছ 6ৰ লেচন নম্বৰ 2 দ্য গোল্ডেন টাচ নামৰ গল্পটিৰ প্ৰশ্ন উত্তৰসমূহ লৈ আহিছোঁ। গতিকে তোমালোকে ভিডিঅ'টি শেষলৈকে চাই থাকিবা আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা। এতিয়া মই তোমালোকক প্ৰশ্ন উত্তৰখিনি দিম। মই লিখি লৈ আহিছোঁ। ইয়াতে এক্টিভিটি আছে। লেটছ সি হাউ মাছ উই হেভ আণ্ডাৰষ্টুড। 1 নম্বৰ দিয়া আছে এনচাৰ দ্য ফলোয়িং কুৱেশ্যনছ। হোৱাট ডিড দ্য কিং ৱাইজ ফৰ। ৰজাই কি ইচ্ছা কৰিছিল? উইচ মানে ইচ্ছা কৰা। ৰজাই কি ইচ্ছা কৰিছিল? এনচাৰত তোমালোকে লিখিবা দ্য কিং উইচড ডেট হোৱাট এভাৰ হি টাচেছ উড টাৰ্ণ ইনটু গ'ল্ড। ৰজাই ইচ্ছা কৰিছিল যে তেওঁ যি স্পৰ্শ কৰে, টাচ মানে স্পৰ্শ কৰা বা চুই দিয়া, যি স্পৰ্শ কৰে বা চুই দিয়ে সেইটোৱে সোণলৈ পৰিৱৰ্তন হ'ব। 2 নম্বৰ কুৱেশ্যন হাউ ডিড দ্য কিং টেষ্ট হিজ পাৱাৰ। ৰজাই কেনেকৈ, কিং মানে ৰজা, ৰজাই কেনেকৈ তেওঁৰ শক্তিটো পৰীক্ষা কৰিছিল? এনচাৰত লিখিবা দ্য কিং টেষ্টেড হিজ পাৱাৰ বাই টাচিং এ ষ্টন। ষ্টন মানে শিল। ৰজাই এটা শিল চুই তেওঁৰ শক্তিটো পৰীক্ষা কৰিছিল। 3 নম্বৰত দিয়া আছে প্ৰশ্ন হোৱাট হেপেণ্ড টু দ্য প্ৰিন্সেছ হুৱেন দ্য কিং হাগড হাৰ। যেতিয়া প্ৰিন্সেছ, হোৱাট হেপেণ্ড টু দ্য প্ৰিন্সেছ, প্ৰিন্সেছ মানে ৰাজকুমাৰী অৰ্থাৎ ৰজাৰ ছোৱালী। ৰাজকুমাৰীৰ কি হৈছিল বা কি ঘটিছিল? হুৱেন দ্য কিং হাগড হাৰ, যেতিয়া, হুৱেন মানে যেতিয়া, যেতিয়া ৰজাই তাইক হাগ মানে সাৱটি ধৰা বা স্পৰ্শ কৰা, সাৱটি ধৰিছিল, তেতিয়া ৰাজকুমাৰীৰ কি হৈছিল? এনচাৰ দ্য প্ৰিন্সেছ টাৰ্ণড ইনটু এ ষ্টেচু অফ গ'ল্ড হুৱেন দ্য কিং হাগড হাৰ। ৰাজকুমাৰী, ষ্টেচু মানে হৈছে মূৰ্তি, শিলৰ মূৰ্তি। ৰাজকুমাৰীয়ে এটা সোণৰ, গ'ল্ড মানে ষ্টেচু অফ গ'ল্ড, গ'ল্ড মানে হ'ল সোণৰ, ৰাজকুমাৰীয়ে এটা সোণৰ মূৰ্তিলৈ পৰিৱৰ্তন হৈছিল। হুৱেন দ্য কিং হাগড হাৰ, যেতিয়া ৰজাই তাইক সাৱটি ধৰিছিল তেতিয়া ৰাজকুমাৰীয়ে এটা সোণৰ মূৰ্তিলৈ পৰিৱৰ্তন হৈছিল। তাৰপিছত 2 নম্বৰ কুৱেশ্যন হাউ ডিড দ্য কিং গেট ৰিড অফ হিজ গোল্ডেন টাচ। হাউ ডিড দ্য কিং গেট ৰিড অফ মানে হাতখাৰা বা ৰক্ষা পোৱা। তো ৰজাই কেনেকৈ তেওঁৰ গোল্ডেন টাচ অৰ্থাৎ সোণৰ স্পৰ্শ, সোণৰ স্পৰ্শটোৰ পৰা হাত সাৰিছিল বা ৰক্ষা পাইছিল? এনচাৰত লিখিবা দ্য কিং গট ৰিড অফ হিজ গোল্ডেন টাচ বাই টাচিং হিজ হেণ্ডছ ইন দ্য ৰিভাৰ এজ ইনষ্ট্ৰাক্টেড বাই দ্য ডিভাইন স্পিৰিট। অৰ্থাৎ ৰজাই গট ৰিড অফ অৰ্থাৎ ৰক্ষা পাইছিল হিজ গোল্ডেন টাচ তেওঁৰ সোণৰ স্পৰ্শৰ পৰা, বাই ৱাচিং হিজ হেণ্ডছ তেওঁৰ হাত দুখন ধুই, ইন দ্য ৰিভাৰ নদীত হাত দুখন ধুই, এজ ইনষ্ট্ৰাক্টেড বাই দ্য ডিভাইন স্পিৰিট অৰ্থাৎ যিটো ডিভাইন ঐশ্বৰিক আত্মা বা ঐশ্বৰিক শক্তিৰ, ইনষ্ট্ৰাক্টেড মানে নিৰ্দেশ, নিৰ্দেশৰ জৰিয়তে তেওঁ কি পাইছিল? এটা নিৰ্দেশ পাইছিল আৰু সেই নিৰ্দেশৰ জৰিয়তে তেওঁ কি কৰিছিল? হাত দুখন নদীত ধুই এই যিটো সোণৰ স্পৰ্শৰ পৰা
ৰক্ষা পাইছিল। কুৱেশ্যন আছে হোৱাট লেছন ডিড কিং মাইডাছ লাৰ্ণ এট দ্য ইণ্ড। ৰজা মাইডাছে এট দ্য ইণ্ড শেষত হোৱাট লেছন ডিড, লেছন ইয়াত পাঠ বা শিক্ষা তেনেকুৱা বুজাইছে, তেওঁ কি শিক্ষা লাভ কৰিছিল। এনচাৰত লিখিবা এট দ্য ইণ্ড কিং মাইডাছ লাৰ্ণ ডেট লাভ এণ্ড হেপিনেছ আৰ দ্য ট্ৰু ৱেল্থ। শেষত ৰজা মাইডাছে শিকিছিল বা বুজি উঠিছিল ডেট যে লাভ মৰম ভালপোৱা এণ্ড আৰু হেপিনেছ অৰ্থাৎ সুখে কি হয় আৰ দ্য ট্ৰু ৱেল্থ প্ৰকৃত সম্পদ। মৰম ভালপোৱা সুখ অনুভূতি এইবিলাকেই হ'ল কি আচল সম্পদ, প্ৰকৃত সম্পদ, সত্য ৱেল্থ মানে হ'ল সম্পদ। দে আৰ ৱাৰ্থ মোৰ দেন গ'ল্ড এণ্ড মানি। সেইবোৰ ৱাৰ্থ মোৰ দেন গ'ল্ড এণ্ড মানি, সেইবোৰ সোণ আৰু টকা পইচাতকৈ বেছি মূল্যৱান বুলি কৈছে। তাৰপিছত 2 নম্বৰত দিছে ৰিড দ্য ফলোয়িং ষ্টেটমেণ্টছ পুট এ টিক অন দ্য কাৰেক্ট ষ্টেটমেণ্ট এণ্ড ক্ৰছ অন দ্য ইনকাৰেক্ট ওৱানছ। তলৰ যিবিলাক ষ্টেটমেণ্ট অৰ্থাৎ উক্তিবিলাক কি কৰিব দিছে পঢ়িব দিছে, কিছুমান চেণ্টেঞ্চ দিয়া আছে সেইবিলাকৰ কথা কৈছে। পুট এ টিক অন দ্য কাৰেক্ট ষ্টেটমেণ্ট, আৰু যিবিলাক কাৰেক্ট ষ্টেটমেণ্ট আছে সেইবিলাকৰ ইয়াত খালী ঠাই যিবিলাক দিয়া আছে তাতে ৰাইট দিব দিছে কাৰেক্ট শুদ্ধবিলাকত, আৰু যিবিলাক শুদ্ধ নহয় সেইবিলাকত এনেকুৱাকৈ ৰং অৰ্থাৎ পূৰণচিন দিবা। এই নম্বৰ দিয়া আছে মাইডাছ ৱাজ ভেৰি হেপ্পী উইথ হিজ ৱেল্থ। মাইডাছ ৱাজ ভেৰি হেপ্পী উইথ হিজ ৱেল্থ, মাইডাছে তেওঁৰ সম্পত্তিক লৈ বহুত সুখী আছিল বুলি কৈছে। তেওঁতো সম্পত্তিক লৈ সুখী নাছিল, প্ৰথম অৱস্থাত তেওঁ সম্পত্তিক লৈ সুখী নাছিল, এইটো হ'ব ৰং অৰ্থাৎ ইনকাৰেক্ট, এইটো চিন দিবা। বি নম্বৰত দিয়া আছে দ্য কিং টেষ্টেড হিজ নিউ পাৱাৰ বাই টাচিং এ ষ্টন। ৰজাই তেওঁৰ যিটো নতুন শক্তি সেইটো এটা শিল স্পৰ্শ কৰি পৰীক্ষা কৰিব বিচাৰিছিল বা পৰীক্ষা কৰিছিল, সেইটো হয় সঁচা, গতিকে ৰাইট চিন দিবা। চি নম্বৰত দিছে দ্য ডিভাইন স্পিৰিট ডিড নট ৱাৰ্ণ মাইডাছ। যিটো ঐশ্বৰিক শক্তি সেইটোৱে মাইডাছক ৱাৰ্ণ কৰা নাছিল, ৱাৰ্ণ মানে সাৱধান কৰি দিয়া নাছিল বুলি কৈছে। কিন্তু আমি গল্পটোত পাইছোঁ যে ডিভাইন স্পিৰিটে মাইডাছক সাৱধান কৰি দিছিল ইয়াৰ ভয়াৱহতাৰ বিষয়ে, বেয়া বুলি কৈছিল, সেইটো হ'ব ৰং। তাৰপিছত ডি নম্বৰত আছে হুৱেন মাইডাছ টাচ এ ষ্টন ইট টাৰ্ণড ইনটু গ'ল্ড। যেতিয়া মাইডাছে ষ্টনটো অৰ্থাৎ শিলটো স্পৰ্শ কৰিছিল এইটো এটা সোণলৈ ৰূপান্তৰিত হৈছিল বা সলনি হৈছিল, এইটো সত্য, গতিকে ইয়াত ৰাইট চিন দিবা। তাৰপিছত ই নম্বৰত দিছে দ্য ডিভাইন স্পিৰিট ডিড নট ছল্ভ মাইডাছ প্ৰব্লেম। ডিভাইন স্পিৰিট অৰ্থাৎ ঐশ্বৰিক আত্মাই মাইডাছৰ যিটো সমস্যা সেইটো ছল্ভ কৰা নাছিল, সমাধান কৰা নাছিল বুলি কৈছে, কৰিছিল, গতিকে এইটো হ'ব কি ৰং অৰ্থাৎ ইনকাৰেক্ট চেণ্টেঞ্চ বা ষ্টেটমেণ্ট। ইয়াতো এইটো ক্ৰছ চিনটো দিবা। 3 নম্বৰত দিয়া আছে ৰিড দ্য চেণ্টেঞ্চ গিভন বিল' এণ্ড ৰিপ্লেচ দ্য আণ্ডাৰলাইন পাৰ্ট উইথ ৱাৰ্ড ফ্ৰম দ্য বক্স। ইয়াত তলত কিছুমান চেণ্টেঞ্চ দিয়া আছে সেইবিলাক পঢ়িব দিছে, আৰু এণ্ড ৰিপ্লেচ দ্য আণ্ডাৰলাইন পাৰ্ট উইথ ৱাৰ্ড ফ্ৰম দ্য বক্স। বক্সত কিছুমান শব্দ দিয়া আছে, সেই শব্দবিলাকেৰে তলৰ যিবিলাক চেণ্টেঞ্চ আছে তাৰে যিটো আণ্ডাৰলাইন পাৰ্ট, ইয়াতে আণ্ডাৰলাইন তলত আস্তনা যিবিলাক অংশ আছে, যিখিনি অংশ আছে সেইখিনিৰে ইয়াতে বক্সত দিয়া ৱাৰ্ডখিনি মিলাব দিছে, ৰিপ্লেচ কৰি দিব দিছে। মই তেনেকৈ
তোমালোকক সাইডত লিখি দিছোঁ, তোমালোকে তেনেদৰে বুজি ল'বা। 1 নম্বৰ দিছে মাইডাছ ৱাজ ছাৰপ্ৰাইজড। মাইডাছে কি হৈছিল? আচৰিত হৈছিল। সেইটো ছাৰপ্ৰাইজৰ সলনি ইয়াতে আমি শ্বকড বুলি দিম। 1 নম্বৰ আছে মাইডাছ ৱাজ শ্বকড। 2 নম্বৰ আছে দ্য ডিভাইন স্পিৰিট এগ্ৰিড টু ফুলফিল হিজ ৱাইজ। ডিভাইন স্পিৰিট অৰ্থাৎ ঐশ্বৰিক যিটো আত্মা আছে সেইটোৱে এগ্ৰিড টু ফুলফিল হিজ উইচ। তেওঁৰ যিটো ইচ্ছা সেইটো পূৰণ কৰিবলৈ সন্মত হৈছিল। সেইটো এগ্ৰিড টু ফুলফিল এইখিনিৰ সলনি হ'ব গ্ৰাণ্টেড। এইটো গ্ৰাণ্টেড। তোমালোকে লিখিবা এনেকৈ দ্য ডিভাইন স্পিৰিট গ্ৰাণ্টেড হিজ উইচ। 3 নম্বৰত দিয়া আছে মাইডাছ ডিমাণ্ডেড ফ'ৰ্চফুলি ডেট হিজ উইচ বি ফুলফিল্ড। মাইডাছে ডিমাণ্ড কৰিছিল, অৰ্থাৎ কি দিছিল? ডিমাণ্ড আমি যিটো ক'ব পাৰোঁ, ইয়াতে ডিমাণ্ডটো হ'ব জোৰকৈ বিচৰাটো, ফ'ৰ্চফুলি কোনো এটা বস্তু বিচৰাটো ডিমাণ্ড কৰাকৈ ডেট হিজ উইচ বি ফুলফিল্ড। এইটোত লিখিলে হ'ব মাইডাছ ইনচিষ্টেড ডেট হিজ উইচ বি ফুলফিল্ড। তাৰপিছত 4 নম্বৰত আছে মাইডাছ ৱাজ হেপ্পী এণ্ড এনথুচিয়াষ্টিক হুৱেন হিজ উইচ ৱাজ ফুলফিল্ড। এইটো হেপ্পী এণ্ড এনথুচিয়াষ্টিকৰ সলনি লিখিবা এক্সাইটেড। মাইডাছ ৱাজ এক্সাইটেড হুৱেন হিজ উইচ ৱাজ ফুলফিল্ড। তাৰপিছত 4 নম্বৰত আছে চুজ দ্য কাৰেক্ট অল্টাৰনেটিভ ফ্ৰম দ্য অপশ্যনছ টু কমপ্লিট ইটছ চেণ্টেঞ্চ দিয়া আছে। ইয়াতে কৈছে চুজ মানে বাছা, কাৰেক্ট অল্টাৰনেটিভ শুদ্ধ বিপৰীত। ইয়াত কিছুমান অল্টাৰনেটিভ দিয়া আছে, সেইবিলাকৰ পৰা অপশ্যন কিছুমান দিয়া আছে, সেইবিলাকৰ পৰা যিটো শুদ্ধ সেইটো দি পেলাই ইয়াতে খালী ঠাইত চেণ্টেঞ্চটো কমপ্লিট কৰিব দিছে। এই নম্বৰ দিয়া আছে কিং মাইডাছ গ্ৰেটেষ্ট ডেজিয়াৰ ৱাজ টু। ইয়াতে দিয়া আছে হাগ হিজ ডাটাৰ, হেভ মোৰ গ'ল্ড, ৱাছ হিজ হেণ্ডছ, ৱাক ইন দ্য গাৰ্ডেন। এইখিনিৰ ভিতৰত হ'ব হেভ মোৰ গ'ল্ড। কিং মাইডাছে সকলোতকৈ বেছি ইচ্ছা কৰিছিল কি? ৱাজ টু হেভ মোৰ গ'ল্ড, বেছি সোণ পাবলৈ বিচাৰিছিল বা ইচ্ছা কৰিছিল। ইয়াতে হেভ মোৰ গ'ল্ড হ'ব। বিটোত দিছে, ইয়াতে প্ৰথমতে খালী ঠাই দিছে গ্ৰেণ্টেড দ্য উইচ অফ কিং মাইডাছ। ইয়াতে কোনে মঞ্জুৰ কৰিছিল কিং মাইডাছৰ উইচ যিটো ইচ্ছা কোনে মঞ্জুৰ কৰিছিল? সেইটো হ'ব দ্য ষ্ট'ন, শিলেটো নহয়, দ্য ডিভাইন স্পিৰিট মাইডাছ ডটাৰ এ গল্ডেন ষ্টেচু বুলি কৈছে। ইয়াতে হ'ব দ্য ডিভাইন স্পিৰিট। ডিভাইন স্পিৰিটে ঐশ্বৰিক যিটো আত্মা বা শক্তি সেইটোৱে মঞ্জুৰ কৰিছিল কিং মাইডাছৰ ইচ্ছাটো মঞ্জুৰ কৰা বা পূৰ কৰাৰ কাৰণে। তাৰপিছত চিটো হ'ব কিং মাইডাছ গট ৰিড অফ হিজ গল্ডেন টাচ বাই। ইয়াতে গোটেইকেইটা এইকেইটা অপশ্যনৰ ভিতৰত হ'ব 2 নম্বৰটো ৱাশ্বিং হিজ হেণ্ডছ ইন দ্য ৰিভাৰ। মই ইয়াতে খালী ঠাইত লিখি দিছোঁ, তোমালোকে তেনেকৈ লিখিবা। কিং মাইডাছ গট ৰিড অফ হিজ গল্ডেন টাচ বাই ৱাশ্বিং হিজ হেণ্ডছ ইন দ্য ৰিভাৰ। তাৰপিছত 2 নম্বৰত আছে দ্য লেছন ডেট কিং মাইডাছ লাৰ্ণ ফ্ৰম হিজ এক্সপেৰিয়েঞ্চ ইজ ডেট। কিং ৰজা মাইডাছে তেওঁৰ অভিজ্ঞতাৰ পৰা এটা শিক্ষা পাইছিল। ইজ ডেট কি বুলি তেওঁ বুজি উঠিছিল? ডেট এইকেইটা আছে ইয়াতে। গ'ল্ড ইজ দ্য কি টু হেপিনেছ, পাৱাৰ ইজ মোৰ ইম্পৰ্টেণ্ট দেন লাভ, লাভ এণ্ড হেপিনেছ আৰ ৱাৰ্থ মোৰ দেন গ'ল্ড, গ্ৰীড ইজ এভৰিথিং ইন লাইফ। ইয়াৰ ভিতৰত 3 নম্বৰটো হ'ব লাভ এণ্ড হেপিনেছ আৰ ৱাৰ্থ মোৰ দেন গ'ল্ড। মই ইয়াতে লিখি দিছোঁ লাভ এণ্ড হেপিনেছ আৰ ৱাৰ্থ মোৰ দেন গ'ল্ড। তাৰপিছত ই নম্বৰত আছে আফটাৰ লছিং দ্য গল্ডেন টাচ কিং মাইডাছ। এইকেইটাৰ ভিতৰত হ'ব এই অপশ্যন কেইটা আছে বিকাম গ্ৰিডিয়াৰ,
বিকাম ৱাইজাৰ, তাৰমানে বিকাম গ্ৰিডিয়াৰ মানে হৈছে অতি লোভী, ৱাইজাৰ জ্ঞানী হৈছিল, ৰিমাইণ্ডেড দ্য ছেম একেই আছিল, লছ হিজ কিংডম তেওঁ ৰাজ্য হেৰুৱাইছিল। ইয়াৰ ভিতৰত কি হ'ব? আফটাৰ লছিং গল্ডেন টান্স কিং মাইডাছ বিকাম ৱাইজাৰ। তেওঁ এই সোণৰ স্পৰ্শটো হেৰুৱাৰ পিছত কিং মাইডাছ ৰজা মাইডাছ ৱাইজাৰ জ্ঞানী হৈছিল। এনেকৈ তোমালোকে লিখিব। তাৰপিছত 5 নম্বৰত দিছে এৰেঞ্জ দ্য জাম্বুল চেণ্টেন্স ইন দ্য প্ৰপাৰ অৰ্ডাৰ টু গেট দ্য summary. Arrange the jumbled sentence in the proper order to get the summary of the story, The Golden Touch. ইয়াতে কৈছে arrange the jumbled sentence. ইয়াতে sentence কিছুমান দিয়া আছে, সাল সলনিকে দিয়া আছে। In the proper order to get the summary of the story. এই ষ্টৰি যিটো পঢ়িলোঁ আমি, এই ষ্টৰিটোৰ পৰা প্ৰপাৰ অৰ্ডাৰ নিয়মিতভাৱে এটাৰ পিছত কোনটো ক্ৰমিক অনুযায়ী কোনটো চেণ্টেন্স হ'ব সেইটো গল্ডেন টাচ নামৰ ষ্টৰিটোত আছে, তেনেকৈ মিলাব লাগে। ৰিৰাইট দ্য চেণ্টেন্স ইন দ্য কাৰেক্ট অৰ্ডাৰ। আৰু পুনৰ লিখা শুদ্ধ নিয়মত পুনৰ চেণ্টেন্সবিলাক লিখিব দিছে। বিগিন চাম অফ দ্য চেণ্টেন্স উইথ দেন, আফটাৰ ডেট, নেক্সট এণ্ড ফাইনেলি টু শ্ব' হাউ দ্য ইভেণ্টছ হেপেন। ইয়াতে আৰম্ভণিতে কিছুমান শব্দ দেন, আফটাৰ ডেট, নেক্সট, ফাইনেলি এনেকুৱাকৈ চেণ্টেন্সৰ আৰম্ভণিতে ব্যৱহাৰ হ'ব। হাউ দ্য ইভেণ্টছ হেপেন, যেনেধৰণে ঘটনাটো ঘটিছিল তেনেকৈ এইবিলাক শব্দ চেণ্টেন্সৰ আগত ব্যৱহাৰ হ'ব। মই ইয়াত খালী ঠাই যিবিলাক আছে, ইয়াত কিছুমান খালী ঠাই দিছে, একাদিক্ৰমে তেনেকৈ বহুৱাব লাগে। এটা তোমালোকৰ কাৰণে বহুৱাই থৈ দিছে, বাকীকেইটা মই বহুৱাই দি দিছোঁ। ইয়াতে তোমালোকক দিছে এইটো 1 নম্বৰত হ'ব, এইটো 1 নম্বৰ চেণ্টেন্স হ'ব। 4 নম্বৰটো মাইডাছ অলৱেজ ৱান্টেড মোৰ গ'ল্ড, এইটো হ'ব 1 নম্বৰ। তোমালোকক কিতাপতে দিয়া আছে লিখি, তাৰপিছৰ কেইটা মই লিখি দিছোঁ তোমালোকক। 2 নম্বৰ চেণ্টেন্সটো হ'ব ডিভাইন স্পিৰিট মেড কিং মাইডাছ ওৱান ডে। এইটো ওৱান ডেটো আমি আগত লিখিলেও লিখিব পাৰোঁ, এনেকৈ লিখিলেও হ'ব। ডিভাইন স্পিৰিটে কিং মাইডাছক এদিনাখন লগ পাইছিল। তাৰপিছত 3 নম্বৰ চেণ্টেন্স হ'ব এইটো, দ্য ডিভাইন স্পিৰিট ছেইড আই উইল গ্ৰেণ্ট ইউ ওৱান উইচ। ডিভাইন স্পিৰিটে কৈছিল যে মই তোমাক এটা ইচ্ছা পূৰণ কৰিম। তাৰপিছত 4 নম্বৰটো দিছে লাষ্টতটো, যিটো লাষ্টত আছে এইটো 11 ৰোমান সংখ্যা দিছে এইবিলাক। মাইডাছ ছেইড আই উইচ হোৱাট এভাৰ আই টাচ টাৰ্ণ ইনটু গল্ড, এইটো 4 নম্বৰত দিছে। তোমালোকে এনেদৰে স্ক্ৰীন টাচ মাৰি লিখি ল'ব পাৰিবা, মনত থাকিলে এনেকৈ লিখি ল'ব পাৰিবা। মই তেনেকৈ বক্সত লিখি দিছোঁ, তাৰপিছত মই তলত লিখিও দিছোঁ তোমালোকক। মই একাদিক্ৰমে লিখি দিছোঁ, কিতাপৰ তলফালে খালী ঠাই আছে, তাতে মই তোমালোকক লিখি দিছোঁ, তোমালোকে চাই লোৱা। 1 নম্বৰত আছে মাইডাছ অলৱেজ ৱান্টেড মোৰ গ'ল্ড। 2 নম্বৰ হ'ব এ ডিভাইন স্পিৰিট মেড কিং মাইডাছ ওৱান ডে। 3 নম্বৰ দ্য ডিভাইন স্পিৰিট ছেইড আই উইল গ্ৰেণ্ট ইউ ওৱান উইচ। 4 নম্বৰ মাইডাছ ছেইড আই উইচ হোৱাট এভাৰ আই টাচ টাৰ্ণছ ইনটু গল্ড। 5 নম্বৰত হ'ব এক্সাইটেড হি ran টু টেল হিজ ডাটাৰ দ্য নিউজ। 6 নম্বৰ নেক্সট হুৱেন শ্বি হাগড হিম শ্বি ইনষ্টেণ্টলি টাৰ্ণ ইনটু এ ষ্টেচু অফ গল্ড। হুৱেন নেক্সট, তাৰপিছত তাই তেওঁক সাৱটি ধৰিছিল আৰু তেতিয়া তাই কি হৈছিল, এটা সোণৰ মূৰ্তিলৈ পৰিৱৰ্তন হৈছিল। 7 নম্বৰ হ'ব মাইডাছ বিকাম ভেৰি ছেড। তাৰপিছত মাইডাছে যেতিয়া ছোৱালীজনী সোণৰ মূৰ্তিলৈ পৰিৱৰ্তন হ'ল তেতিয়া মাইডাছে দুখী হৈছিল। 8ত হ'ব আফটাৰ ডেট দ্য ডিভাইন স্পিৰিট টল্ড মাইডাছ টু ৱাছ হিজ হেণ্ডছ ইন দ্য ৰিভাৰ। তাৰপিছতে যিটো ঐশ্বৰিক আত্মাই মাইডাছক হাত দুখন নদীত ধুই আহিবলৈ
কৈছিল। 9 নম্বৰ হ'ব দেন মাইডাছ কুইকলি ৱেণ্ট টু দ্য ৰিভাৰ এণ্ড ৱাছড হিজ হেণ্ডছ। তাৰপিছত মাইডাছে তৎক্ষণাত নদীলৈ গৈছিল আৰু তেওঁৰ হাত দুখন ধুই পেলাইছিল। 10 নম্বৰ হ'ব হিজ ডটাৰ কেম বেক টু লাইফ। তেওঁৰ জীয়েকজনে আকৌ আগৰ জীৱন পাইছিল। 11 নম্বৰত হ'ব ফাইনেলি মাইডাছ লাৰ্ণ টু বি হেপ্পী উইথ হোৱাট হি হেড। আৰু শেষত মাইডাছে এটাই শিক্ষা পাইছিল যে মাইডাছ লাৰ্ণ বুজি উঠিছিল যে টু বি হেপ্পী মানুহ সুখী হ'ব পাৰে উইথ হোৱাট হি হেড তেওঁ যি কৰে বা তেওঁ কি কৰি ভাল পায় সেইটোৰে তেওঁ সুখী হ'ব পাৰিব। তেওঁৰ যি আছে তাতে সুখী হোৱাটো উচিত। 6 নম্বৰত আছে 6 নম্বৰ এ চাম লেটাৰ্ছ মে হেভ মোৰ দেন ওৱান চাউণ্ড। এটা শব্দৰ কিছুমান বেলেগ বেলেগ চাউণ্ড থাকিব পাৰে। লেটছ টেক দ্য এক্সাম্পল অফ দ্য লেটাৰ এ। এতিয়া এটা উদাহৰণ লোৱা হৈছে এই লেটাৰটোৰ। ৰিড দিজ ৱাৰ্ডছ এলাউড। আজিলৈ ভিডিঅ'টো ইমানতে এৰিলোঁ, পিছত বাকীখিনি দি দিম।